হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰিছোঁ আপোনালোক ভালে আছে। আজি মই আৰু এটা ব্লগ লৈ আহিলোঁ আপোনালোকৰ মাজত। এয়া বাৰ্থডেত কি কি উঠিছে সেইটো দেখি আছে। এইখিনি আৰু ধৈৰ্য নহ'ল, লগে লগে দেখি আছে। এইটোৱেই ল'ৰা ছোৱালীৰ কাম। তাৰপিছৰ দিনা যাব ওলাইছোঁ চুৱানাহঁতৰ ঘৰত। এয়া চাউলৰ গুড়ি লৈছোঁ অলপ, মানে ঝাল ঝাল পিঠা খাম। তাৰ হাতৰ পিঠাটো ইমানেই ভাল লাগে। গৈ আছোঁ, যাই অলপ আড্ডা মাড্ডা মাৰি আহোঁ, আহি পেলাই ব্লগটো দিম। আৰু ভিডিঅ' ইমান দিন পিছত দিম আজি, কাৰণ ল'ৰাৰ এক্সাম চলি আছে, সেইকাৰণে দিব পৰা নাই। এতিয়া গৈ আছোঁ। এতিয়া চুৱানা ঘৰ আহি পালোঁ। এয়া ফুচকাৱালাৰ ওচৰত অলপ খাৰা হ'লোঁ আৰু ফুচকা খালোঁ আমি অলপখিনি খাই। এয়া আহিলোঁ, আহি পাই পিঠাৰ আয়োজন কৰি আছে। আয়োজন কৰিলে ময়ে লৈ আহিলোঁ চাউলৰ গুড়ি অলপ, আৰু এয়া ধনিয়াৰ পাত দিছে, জলকীয়া কুচি দিছে, হালধি পাউডাৰ আৰু নিমখ আৰু পিঁয়াজ কুচি দিছে। দি মাটিৰ খোলাত ভাজি আছে, এয়া পিঠা বনাই আছে। ইমান ঠাণ্ডাত এই পিঠাটো খাবলৈ খুবেই ভাল লাগে। এয়া এনেকৈ বনাই আছে, খাই লৈ গল্প কৰি আছোঁ আমি। এয়া হৈ গ'ল পিঠা, কিমান গ্ৰীণ গ্ৰীণ, দেখিবলৈ ইমান ধুনীয়া হৈছে, খাবলৈও ধুনীয়া হৈছে। আপোনালোকে ঘৰত জৰুৰ ট্ৰাই কৰিব। এইটো দিছে তাৰ দেউতা, কাৰণ এক্সাম চলি আছে সেইকাৰণে এইটো দিছে, ইম্পৰ্টেণ্ট। তাৰপিছত এইটো এটা কাপ দিছে এজনে, আৰু এইটো দিছে তাৰ ফ্ৰেণ্ড, আৰু এইটো দিছে তাৰ এটা ভনী। এইটো চুৱানাহঁতে দিছে কাপ, আৰু এইটো দিছে তাৰ ভনী। আৰু বস্তু ইমানেই ধুনীয়া দেখিবলৈ, বিৰাট ধুনীয়া আছে, নিউ মডেল। আৰু এইটো দিছে তাৰ ভনী এটা। ভিডিঅ'টো চাব আপোনালোকে শেষলৈকে, লাইক শ্বেয়াৰ কৰিব, আৰু নতুন নতুন ভিডিঅ' জনে চাই এটাকৈ প্লিজ ছাবস্ক্ৰাইব মাৰি দিব। এতিয়াৰ কাৰণে বাই বাই।